তিতাবৰ মহকুমা প্ৰশাসন কৰ্মচাৰীৰ সৰ্বাত্মক অসহযোগ আন্দোলন পঞ্চায়ত নিৰ্বাচন বৰ্জন কৰাৰ হুংকাৰ প্ৰশাসন কৰ্মচাৰীৰ সমগ্ৰ ৰাজ্যৰ লগতে তিতাবৰতো প্ৰশাসন কৰ্মচাৰীৰ তিনিদিনীয়াকৈ কৰ্মবিৰতি পালন পোন্ধৰ বছৰ বিশ্বাস আৰু বিকাশৰ চৰকাৰখনেই হওক বা পৰিৱৰ্তনকামী চৰকাৰখনেই হওক কিন্তু এইসকল কৰ্মচাৰীৰ কেইবাটাও দাবী পূৰণ নকৰা তিনিদিনীয়াকৈ সৰ্বাত্মক অসহযোগ আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিছে। তিতাবৰ মহকুমা প্ৰশাসন কৰ্মচাৰীসকলে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে তিতাবৰ মহকুমাপতি কাৰ্যালয় চৌপাশ। জিলা প্ৰশাসন কৰ্মচাৰী গেট পেবি দি কৰক, জিলা প্ৰশাসন কৰ্মচাৰী দাবী মানি লওক, তিতাবৰ জিলা প্ৰশাসন কৰ্মচাৰী জিন্দাবাদ, জিলা প্ৰশাসন কৰ্মচাৰী গেট পেবি দি কৰক, তিতাবৰ জিলা প্ৰশাসন কৰ্মচাৰী জিন্দাবাদ, আন্তঃ জিলা বদলি ৰোধ কৰক, আন্তঃ বিভাগ বদলি ৰোধ কৰক, অন্তৰ জিলা বদলি ৰোধ, জিলা প্ৰশাসন কৰ্মচাৰী গেট পে বৃদ্ধি কৰি আদি দাবীত তিতাবৰ মহকুমাপতিৰ কাৰ্যালয়ৰ সন্মুখত এইদৰে প্ৰতিবাদ কৰিলে তিতাবৰ মহকুমা প্ৰশাসন কৰ্মচাৰীসকলে। অচিৰে যদি কৰ্মচাৰীসকলে দাবী পূৰণ নকৰে পঞ্চায়ত নিৰ্বাচন বৰ্জন কৰাৰ লগতে জংগী আন্দোলনৰ হুংকাৰ প্ৰদান কৰে। সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ আহ্বান মৰ্মে 1 নৱেম্বৰ, 2 নৱেম্বৰ আৰু 3 নৱেম্বৰ তিনিদিনীয়া কাৰ্যসূচী, অসহযোগ কাৰ্যসূচী আমি তিতাবৰ জিলা প্ৰশাসন কৰ্মচাৰী সন্থাই পালন কৰিছোঁ। আমাৰ মূলত দাবীসমূহ চৰকাৰৰ ওচৰত বাৰে বাৰে জনাই অহাৰ পাছতো যোৱা বিগত দিনত কংগ্ৰেছ চৰকাৰখনে আমাক প্ৰতাৰণা কৰিছিল আৰু বৰ্তমান চৰকাৰখনেও আমাৰ দাবীসমূহৰ প্ৰতি ভেঙুচালি কৰা দেখা গৈছে আৰু সেয়েহে আমি প্ৰশাসনক চৰকাৰক আমি জনাব বিচাৰিছোঁ যে আমাৰ জিলা প্ৰশাসন কৰ্মচাৰীৰ মূলত দাবীসমূহ আমাৰ প্ৰশাসনৰ কৰ্মচাৰী সন্থাৰ যিখিনি কৰ্মচাৰীসকলৰ বাবে এক সুকীয়া দৰমহা গাঁথনি প্ৰস্তুত কৰিব লাগে আৰু তেওঁলোকে যিটো আন্তঃজিলা বদলিৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিছে তাক ৰোধ কৰিব লাগে আৰু আন্তঃবিভাগৰ যিটো বদলিৰ কাৰণেও তেওঁলোকে এটা প্ৰচেষ্টা হাতত লৈছে সেয়াও মই ইয়াৰ পৰাই জনাই দিছোঁ যে তেওঁলোকে ৰোধ নকৰিলে অনাগত দিনত আমি ইয়াতকৈও ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিম আৰু আপোনালোকে জানিছে যে আগন্তুক পঞ্চায়ত ইলেকশ্যন আহি আছে আমি ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ যদি চৰকাৰে আমাৰ দাবীসমূহ পূৰণ নকৰে তেতিয়াহ'লে আমি পঞ্চায়ত ইলেকশ্যন বৰ্জন কৰিবলৈ বাধ্য হ'ম। সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাই তিনিদিনীয়া কাৰ্যসূচীৰে আজিৰ পৰা 1, 2, 3 তাৰিখলৈকে আৰু পৰৱৰ্তী পৰ্যায়ত 13, 14, 15, 16 এই 7 দিনীয়া কাৰ্যসূচীৰে আমি আমাৰ বিভিন্ন দাবীৰ সমৰ্থনত জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ বিভিন্ন দাবীৰ সমৰ্থনত আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। এই তিনিটা দিনত আমি সম্পূৰ্ণ অসহযোগ কাৰ্যসূচী পালন কৰিম। ইয়াৰ কাৰণে যদি কিবা ব্যাঘাত জন্মে ব্যতিক্ৰম কাৰ্যকৰ্ম হেৰি কাণ্ড হয় তাৰ কাৰণে আমি দগৰীয়া নহ'ম। প্ৰথম কথা হ'ল সেইটো। সদৌ অসম কৰ্মচাৰী সন্থাই আমাৰ প্ৰথম 1994ৰ পৰা চতুৰ্দফীয়া দাবীৰ সমৰ্থনত আমি সদায় চৰকাৰৰ ওচৰত দাবী জনাই আহিছোঁ। আমাৰ বিশেষকৈ আমাৰ মূল দৰমহা গাঁথনি সচিবালয় পৰ্যায়ত নিৰ্ধাৰণ কৰিবৰ বাবে কামৰ বোজা অনুসৰি যিহেতু জিলা প্ৰশাসনৰ কৰ্মচাৰী সন্থাৰ বহু কামৰ বোজা অতি অত্যাধিক বেছি অন্যান্য বিভাগতকৈ এই দাবীৰ কাৰণে আমি প্ৰতি বাৰে বাৰে চৰকাৰৰ ওচৰত মেমৰেণ্ডাম দাখিল কৰি আহিছোঁ কিন্তু চৰকাৰে আজি পৰ্যন্ত এখন কমিটি গঠন কৰি দিয়ে তাতে সীমাবদ্ধ ৰাখিছে কোনো দাবী মনাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা নাই। তিতাবৰৰ পৰা সাজিদ হুছেইন, ৰিপৰ্ট নিউজ 30 অসম।